চাওক কমেডিয়ান খেল, এয়া জীবনত বহুত খেল দেখিছে। হাঁহ কুকুরাই কণী দিয়ে আজি মানুহে কণী দিব, কেনেকৈ দিব এয়া চাওক। আমাৰ কমিটির মানুহ কিমান বহি আছে ষ্টেজৰ ছাইডত, আৰু অডিয়েন্স বহুত আছে, আপোনালোক সব দেখুৱাম। এয়া চাওক, মই এইটো এটা মোনা দেখাইছোঁ, এইটো মোনাটোৰ ভিতৰত একো নাই, একদম খালী আছে, খালী আছে না, একদম পুৰা খালী দেখুৱাই লৈছোঁ। এয়া চাওক এতিয়া কেনেকৈ মই কণীটো বনাম, আপোনালোকে চাই থাকক, খেলটো উপভোগ কৰক। এয়া মাতাচোন মুৰ্গীয়ে কেনেকৈ মাতে। অন্ত্ৰ মন্ত্ৰ চলন্ত্ৰ, এক দুই চাৰে তিন অমাৱস্যা ঘূৰা দিম, চলে যা মৈমেন সিং, ইয়া চল। খেলটো চাই কেনেকুৱা লাগিছে সবে কমেন্ট কৰি জনাব। এয়া চাওক কণী ওলালে, এইটো চাইছে, দেখিলে কেনেকুৱা মানুহৰ কণী। এয়া আপোনালোকৰ, এতিয়া মই আৰু এটা লাষ্ট আপোনালোকক যাদু দেখুৱাম। এইটো দেখাই পেলাই মই মোৰ প্ৰগ্ৰামটো সমাপ্ত কৰিম বুলি আশা ৰাখিছোঁ। আৰু যদি এনেকুৱা আপোনালোকে যাদু চাব বিচাৰে বা এনেকুৱা ধৰণৰ প্ৰগ্ৰাম চাই, তেনেহ'লে মোৰ যদি আপোনালোকে মোৰ ইউটিউব চেনেলত চাব পাৰিব, YT42 বুলি চাৰ্চ কৰিলে পাই যাব। আৰু যদি ফেচবুকত চাই ফাইভ ষ্টাৰ ক্ৰিয়েশ্যন, আৰু ফেচবুকত আৰু এটা আছে MSTV বুলি, আৰু ইউটিউবত যদি চাই YT42। আপোনালোকে যেনেকৈ ছাপোৰ্ট কৰি আছে মোক, তেনেকৈ ছাপোৰ্ট কৰিব বুলি মই আশা ৰাখিছোঁ। আৰু চবে যোনে যোনে লিংকটো পোৱা নাই, তেনে YT42 বুলি ইউটিউবত চাৰ্চ কৰিব, পাই যাব, সকলোৱে অলপ ছাপোৰ্ট কৰিব। আৰু মোৰ এইটো লাষ্ট যাদু, এইটো মোৰ ডায়েৰীটো দেখা পাইছে, ইয়াতে এটা বুটৰ মাথা দিয়া আছে আৰু জুইৰ লগত আপোনালোকে হ'ব দিয়া। এইয়া চাওক ধামাকা, ভয় নাখাব কিন্তু আপোনালোকে, একদম এইটো কিতাপৰ পৰা জুই ওলালে, চাইছে জুই, এই ডায়েৰীটোৰ পৰা জুই কেনেকৈ ওলাইছে চালে।